নমস্কার, স্বাগতম জানাইছো স্মার্ট জ্ঞান ইউটিউব চেনেলটোলৈ। এই চেনেলটিৰ জৰিয়তে আপোনালোকক চাকৰি সম্পৰ্কীয় লগতে শিক্ষা সম্পৰ্কীয় বিভিন্ন তথ্য দিবলৈ যত্ন কৰি আহি আছো। ভিডিঅ'বিলাক ভাল পালে চেনেলটি ছাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব। আৰু এই চেনেলটিৰ জৰিয়তে আপোনালোকক শুদ্ধ তথ্য দিবলৈ মই যত্ন কৰোঁ। পেপাৰ কাটিং নাইবা ৱেবছাইটৰ পৰা লৈহে আপোনালোকক খবৰবিলাক জনাওঁ, গতিকে আপোনালোকে বিশ্বাস কৰিব পাৰে। এটা প্ৰশ্ন ওলাইছে, খুব বেছি প্ৰশ্ন হয়, এটা প্ৰশ্ন ওলাইছে টেকনিকেল কনচালটেণ্টৰ প্ৰশ্ন ওলাইছে। আপোনালোকে জানে স্কিল ডেভেলপমেণ্টক বহুত গুৰুত্ব প্ৰদান কৰি আহিছে। এনহেন্সিং স্কিল ডেভেলপমেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ইন নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ এণ্ড ছিকিম, এই প্ৰজেক্টটোৰ বাবে স্কিমটোৰ বাবে এটা পোষ্ট খালী হৈছে, টেকনিকেল কনচালটেণ্ট এটা পোষ্ট। ক'ত খালী হৈছে? সেইটো হৈছে আপোনাৰ ডাইৰেক্টৰেট অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টমেন ট্ৰেইনিং, আসাম ৰিহাবৰেট আছে, যি ৰিহাবৰে আপোনাৰ যি আমি কওঁ নাম ৰেজিষ্টাৰ কৰা অফিচ তাতেই আছে। গতিকে এটা পোষ্ট, ৱাক ইন ইণ্টাৰভিউ হ'ব 29 জুন তাৰিখে 11:00 বজাত, বিটেক ইন চিভিল ইঞ্জিনিয়াৰিং। লগতে আপোনাৰ স্কিল থাকিব লাগিব, নলেজ অফ প্ৰিপাৰেশ্যন অফ প্লেন এণ্ড এষ্টিমেট কম্পিউটাৰ স্কিল এটচেট্ৰা, 3 বছৰৰ এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব, ৰেমুনাৰেশ্যন 40,000 টকা প্ৰতিমাহে। এনেইটো গম পালে ডাইৰেক্টৰেট অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টমেন ট্ৰেইনিং আসাম, একে আজাদ ৰোড দিহাপাৰী গুৱাহাটী, য'ত নাম ৰেজিষ্টাৰ কৰা অফিচ আছে তাতেই আপোনাৰ আছে। বয়সৰ সময়সীমা 21 বছৰৰ পৰা 35 বছৰ। আপুনি লগত লৈ যাব আপোনাৰ গোটেইখিনি ডকুমেণ্টছ, অৰিজিনেল প্লাছ জেৰক্স প্লাছ ফটো। কোনো ধৰণৰ টি এ ডি এ দিয়া নহ'ব আপোনাক এইটো ইণ্টাৰভিউটো দিয়াৰ নামত। মনত ৰাখিব, ইণ্টাৰভিউ আছে 29 জুন তাৰিখে, এটা পোষ্ট আছে টেকনিকেল কনচালটেণ্ট। এনেকুৱা ধৰণৰ সৰু হওক বা ডাঙৰে হওক চাকৰিৰ খবৰ পাবলৈ আপুনি চেনেলটি ছাবস্ক্রাইব কৰি ল'ব পাৰে। ধন্যবাদ।